Hi everyone, Punarbar Yoga and Beauty with Rimi Channel le apnalok swagatam janaisu aur mur phala pa hokoluke Durga Puja shubhakamona gyapan korisu. Aji saptami bhabilokon friendor logot ulai jao aur Gulaghatat aji saptami dina kiman manu hoise aur Gulaghatat Durga Puja ki dore ujapan kora hoise bhabilu apnalokor agot blogor maitome share karu. Apnake hekoluke sabolegbo aji Gulaghatat kiman manu hoise saptami dina aur ki dore ujapan kora hoise sabale hole apnake hekoluke sabolegbo aur sai jodi bhal pai upor youtuber link diya ase please mur channel to subscribe koribo like comment and share koribole na pahoribo bolok tante apnalokok dekhai jao ahok মই আৰু মোৰ ফ্ৰেণ্ডৰ হৈতে সপ্তমী দিনা অলপ ওলাই আহিছো আৰু আমাৰ ঘৰৰ ওচৰতে একদম কাষতে বুলিয়ে ক'ব পাৰি এটা মণ্ডপ আছে গোলাঘাটৰ এছ বি আই বেংকৰ ছাইডতে ফাৰ্ষ্ট আমি ইয়ালৈ আহিছোঁ প্ৰথম আমি ভাবিলোঁ ইয়াতে দৰ্শন কৰি লওঁ ওচৰো হয় এতিয়া টাইম হৈছে 7টা আৰু 7টা বজাত ফাৰ্ষ্ট আমি এই মণ্ডপটোত আহিছোঁ আৰু গোলাঘাটৰ যিমানকেইটা মণ্ডপ আছে সকলোকেইটা মণ্ডপলৈ যাবলৈ চেষ্টা কৰিম আৰু আপোনালোককো দেখুৱাই গৈ থাকিম আমাৰ দুজনীৰ এই মণ্ডপৰ দৰ্শন কৰা হৈ গ'ল এতিয়া বলক আপোনালোকক লৈ যাওঁ গোলাঘাটৰ আনকেইটা মণ্ডপলৈ গোলাঘাটৰ বাসিন্দাসকলে গোলাঘাটৰ কোন কোন জেগাত মণ্ডপ আছে সকলোৱে চিনি পায় যিসকলে নাজানে মই জনাব বিচাৰিছোঁ আমি এতিয়া যাব গৈ আছোঁ গোলাঘাটৰ টুকানী চাৰ্কলৰ ওচৰত থকা এটা মণ্ডপ তাত আমি যাম মোৰ পিছফালে দেখিছে ইমান মানুহৰ ভিৰ লাগিছে আজি সপ্তমী দিনা ভাবিছিলোঁ ইমান মানুহ নহ'ব কিন্তু আজি বহুত মানুহ হৈছে আজি গৰমো পৰিছে সৰুৰ পৰা গোলাঘাটতে ডাঙৰ দীঘল হওঁ আৰু আমি য'তেই নাথাকোঁ কিয় পূজা বুলি ক'লে নিজৰ ঠাইডোখৰতে আহি চাই ভাল লাগে আপোনালোকেও চাগে নিশ্চয় য'তেই নাথাকক কিয় পূজা বুলি ক'লে নিজৰ ঘৰখনলৈ মনত পৰে আৰু নিজৰ ঠাইডোখৰলৈ মনত পৰে এতিয়া আপোনালোকক দেখাবলৈ লৈ গৈছোঁ টুকানী চাৰ্কলৰ ওচৰত থকা মণ্ডপটো আজি কিন্তু সপ্তমী দিনা গৰম পৰিছে বহুত আমি এতিয়া যেতিয়া খোজকাঢ়ি গৈছোঁ ভাবিছোঁ আৰু যাব নোৱাৰি ইমান গৰম উঠিছে তথাপিও পূজা বুলি ক'লে যিমানেই গৰম নপৰক কিয় মানুহৰ ভিৰ যিমানেই নহওক যেতিয়া পূজাত ওলাই অহা হয় সেইটো অনুভৱ নহয় যে ইমান গৰম উঠিছে গৰম ফিল হ'লেও পূজাত যেতিয়া মানুহবোৰ দেখা যায় মানুহৰ ভিৰ লাগে যেতিয়া মণ্ডপলৈ আহি যোৱা হয় সেইটো অনুভৱ একদম মনৰ পৰা ওলাই যায় তাকে আমি দুইজনে কথা পাতি পাতি আহি আছোঁ যে আজি মানুহৰ ভিৰ লাগিছে কিন্তু ইমান গৰমতো মানুহবোৰ ওলাই আহিছে আৰু কৰোণাৰ কাৰণে বহুত মানুহ ওলাব পৰা নাছিলে এইবাৰ মানুহৰ ভিৰো লাগিছে আমি এতিয়া পাই গ'লোহি টুকানী চাৰ্কলৰ ওচৰত থকা মণ্ডপটোলৈ আৰু এই মণ্ডপটোত আমি সেৱা কৰি আপোনালোকক দেখুৱাইছোঁ এই ঠাইডোখৰত সকলো মানুহে আহে চাব পূজা চাবৰ কাৰণে মণ্ডপটোত দুৰ্গা দৰ্শন কৰিবৰ কাৰণে আৰু এই ঠাইডোখৰত মানুহৰ ভিৰ লাগে দেখিছে চব ইমান মানুহৰ ভিৰ হৈছে এতিয়া আপোনালোকক লৈ যাম গোলাঘাটৰ আলুপতিৰ ওচৰত এটা মণ্ডপ আছে সেই মণ্ডপটো কেনেদৰে ডেকৰেশ্যন কৰিছে আৰু সেই মণ্ডপটোৰ দেৱী আপোনালোকক দৰ্শন কৰাম আমিও দৰ্শন কৰিম ইয়াৰ পৰা আমি লাহে লাহে ইয়াৰ পৰা ওলাই গৈ আছোঁ অলপ দূৰ আহি অকণমান ইয়াতে ৰখি দিলোঁ ইমান মানুহৰ ভিৰ লাগিছে ইয়াতে অলপমান টাইম ৰখি লাহে লাহে আলুপতি মণ্ডপলৈ গৈ আছোঁ আমি আহি আলুপতিৰ মণ্ডপটোত আহি পাই গ'লোহি আপোনালোকক দেখুৱাইছোঁ বাহিৰৰ ডেকৰেশ্যনখিনি আপোনালোকে নিশ্চয় বাহিৰৰ ডেকৰেশ্যনটো চাই চাগে ভাল পাইছে মই এতিয়া আহিছোঁ চাইছোঁ এবাৰ ভালকৈ ইয়াতে কোনখিনিত ফটো মাৰোঁ সকলোৱে ক'ৰবাত ফুৰিবলৈ গ'লে পূজাত গ'লে কোনোবা এটা জেগাত ভালকৈ ভালদৰে চাই লোৱা যায় নহয় জানো কোনখিনিত ফটো মাৰিলে ভাল লাগে ভাবিছোঁ এইখিনিতে একপি ফটো ক্লিক কৰোঁ এইখিনিতে আমি দুইজনীয়ে অলপমান টাইম ৰখিলোঁ সকলো মানুহে ফটো মাৰি আছে আমিও দুই তিনিকপিমান ফটো মাৰিলোঁ দুই তিনিকপি নহয় সদায় চাগে ফটো মাৰিলে বহুত মৰা হয় তাৰ ভিতৰত এখন দুখনে ভাল হয় আপোনালোকক বাহিৰৰ ডেকৰেশ্যন দেখালোঁ ব'লক ভিতৰৰ দেৱী দুগৰাকীয়ে এবাৰ দৰ্শন কৰাই দিওঁ আপোনালোকে যদি মোৰ ব্লগটো শেষলৈকে চালে চাই যদি ভাল পালে প্লিজ য়োগা এণ্ড বিউটি উইথ ৰিমি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আলুপতিৰ ওচৰত থকা এই মণ্ডপটোত আমি আধা ঘণ্টামান ইয়াতে ৰখিলোঁ কাৰণ এই মণ্ডপটোত ভিৰ হৈছে যদিও ইমান ভিৰ হোৱা নাই মানুহবিলাক আহিছে গৈছে সেৱা কৰিছে সেইটো কাৰণে বেছি ভিৰ জেগাত ৰখি থাকিব মন নাযায় মণ্ডপৰ ওচৰত ইয়াতে ভিৰ কম কাৰণে আমি ৰখিলোঁ আপোনালোকে ইয়াত থকা এই মণ্ডপটোৰ দেৱীগৰাকী এবাৰ দৰ্শন কৰি লওক সেৱা কৰি লওক আমিও সেৱা কৰি ল'লোঁ এতিয়া আমি ইয়াত অলপমান টাইম থাকি এতিয়া আমি ইয়াৰ পৰা ওলাই যাম খাবৰ কাৰণে সকলোতে আজি য'তেই নাযাওঁ সকলো ৰেষ্টুৰেণ্টতে ভিৰ থাকে আমি আহিছোঁ উৎসৱ যদি চিট খালী হয় বহিম আৰু নহ'লে বাহিৰতে খাব লাগিব মোৰ ব্লগটো সকলোৱে শেষলৈকে চোৱাৰ বাবে আপোনালোকক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ